ওলাইছো আজি মোৰ চেনেলৰ প্ৰথম ব্লগ হ'ব এইটো নাজানো কিমান ভাল কৰিব পাৰোঁ আৰু ইমান এক্সপিৰিয়েঞ্চো নাই ব্লগ বনোৱা আজি প্ৰথম বনাইছোঁ আজি আমি গৰখীয়া দললৈ যাব বিচাৰিছোঁ আজি আমি এটা দীঘলীয়া যাত্ৰা আহিছোঁ নাৱৰে ইমান বাৰিষাতে আজি আমি ভ্ৰমণ কৰিব ওলাইছোঁ পাছতো এখন নাও আছে আৰু আগতে আমাৰ আহিছে আহি আছো এনেকৈ আৰু গাঁৱৰ মাজেৰে এখন বৈ যোৱা এখন বুৱতী নৈ এক্টিং কৰিলে খুব ভাল আছিলে কিন্তু কি হ'ব ইয়াত কেমেৰা আনিলে ভয় হয় সেইটো কাৰণে আমি এনেকুৱা জেগাত তেতিয়া শ্বুটিং কৰিব পৰা নাই আমাৰ চেনেলৰ এক্টৰ ড্ৰাইভাৰ কৰিছে নাৱৰ কি ক'বা আপুনি যোৱা বিষয়ে আপোনাক অকণমান কৈ দিয়ক গৰখীয়া দলৰ বিষয়ে আনন্দিত হৈছোঁ যাবলৈ বা গৰখীয়া দললৈ খুব ভাল লাগিছে নহয় জানো ভাল লাগিছে আৰু ইমান এটা দীঘলীয়া যাত্ৰা চাব আৰু আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব অলপ পাৰিলে আৰু চেনেলটোৰ প্ৰথম ব্লগ মাজতে অকণমান এনজয় কৰিছে আমাৰ ফ্ৰেণ্ডসকলে এনজয় কৰিছে গান লগাই গৰখীয়া দলৰ আমাৰ একেলগতে অহা সহপাৰ্থী দেখিছে বাৰিষা বতৰটো কেনেকৈ আহিছে ইমান এনজয় এখন নদী নাম বলাহী আৰু নাওখনৰ লগত পাংগা চলি আছে বৰ্তমান ইখন নাও গৈ আছে বাৰু আগত আমাৰ কাৰণে পাবগৈ হৈছোঁ আৰু এয়া নিচেলি আছোঁ আমি বৰ্তমান গৈ আছোঁ পাবগৈ হ'লোঁ আৰু এয়া এনিমি ওলাইছেগৈ মাজে মাজে বৰ্তমান নাওৰ লোকেশ্যন নোপোৱা হৈ গ'ল ইখন নাও এতিয়া বৰ্তমান লোকেশ্যন বিচাৰি পোৱা নাই আমাৰখন এতিয়া লোকেশ্যন পালোঁ গুগল মেপত তথাপি আমাৰখন ভালকৈ পোৱা নাই এতিয়ালৈকে পামগৈ আৰু পোনে পোনে গৈ আছোঁ লোকেশ্যন বিচাৰি পাইছে তেখেতলোক এতিয়া আমি বৰ্তমান আগত আমি এতিয়া এনিমি এটা মাৰিলো বৰ্তমান আমি ভলকাচিকা দলং উপস্থিত হৈছোহি গৈ গৈ আমনি লাগিছে সেইকাৰণে নেগেৰা উলিয়ালো আমি এতিয়া ক'ত পাইছোহি চাৰিকৰীয়া নদীৰ মাজত আছোঁ আৰু অলপ টাইম লাগিব আৰু যাবলৈ বেছিডোখৰ নাই আৰু হাই আমি যিটো জেগাত আহিছোঁ প্ৰথমে পালোহি আৰু পোৱাগৈ নাই আৰু অলপ সময় লাগিব দেখুৱাম আৰু এতিয়া চ' মজা বে আহিছোঁ অকণমান ৰৈ আছোঁ জাষ্ট অলপ ভাগৰ লাগিছে মানে অলপ ৰৈছোঁ ইমান গৰম নহয় আজি কিবা কিবি লাগি গৈছে নহয় পানী খাওঁতে খাওঁতে সকলোৰে বটলত পানী নাইকিয়া হৈ গৈছে পানী বিচাৰি ফুৰিছে চ' আমি খানা খাবলৈ ইয়াত বস্তু আনিছিলোঁ আমি অলপ আনিলোঁ আৰু দাদাহঁতে আনি আছে দেখুৱাম দাদাহঁতৰ ওচৰলৈ গৈ আছোঁ দেখিছে নহয় এটা আনিছে কি কি আনিছে ইয়াত বেটেৰীটো আনিছে আৰু দাদাহঁতে বস্তুবিলাক আনিছে চাওক কেৰাহী খৰি দাদা গোটেই অকণমান হাঁহি চ' ফাইনেলি যিটো জেগাত আহিছিলোঁ আমি পালোহি আমি সোমাইছোঁ গেটখন এইখনত কেনেকুৱা লাগিছে মন্দিৰ আহি ঠিক আছে চ' চাই থাকক ভিডিঅ'টো দেখুৱাই আছোঁ ইমান কষ্ট বস্তু আনিছোঁ বাকী লগত আনি আছোঁ আৰু এতিয়া ৰান্ধনীশালত যাব কৈছে ৰান্ধনীশালৰ বস্তুবিলাকে লৈ গৈছোঁ যাওঁ চাই থাকোঁ আৰু বৰ্তমান এতিয়া আমি সাজি কাচি ল'লোঁ সাজি কাচি মানে পৰিধান কৰিলোঁ এতিয়া আমি সকলোৱে নামঘৰৰ এগছে চাকি জ্বলাম সমদলভাৱে দেখাব নোৱাৰিম চাগে হ'লেও আমি ফটো এখন দিম বৰ্তমান আমাৰ সেৱা কৰা হৈ গ'ল ভিতৰত কি কি আছে চাওঁ এপাক দেখুৱাই আপোনালোকতো আৰু ময়ো চাওঁ লগতে ব'লক আৰু যিটো কাৰণে আহিছোঁ সেইটো হৈছে গৰখীয়া দলৰ মেইন দলটো এইটো হৈছে আৰু ইয়াৰ ইতিবৃত্ত কম অলপ পিছত চাই থাকিব কম আৰু দেখুৱাব আহিছোঁ আপোনালোক যে সেই দলটো কি হৈছে গুৰুজনাৰ মন্দিৰ গুৰুজনাৰ চৰণশ্ৰী শিলৰটো দেখিছে নহয় এইটো গুৰুজনাৰ
চৰণ বুলি কৈছে আৰু ইয়াৰ গুৰু। এইটো কি বিশেষ ধৰিব পৰা নাই, কৈ মানুহসকলে কৈছে এইটো কি হিলৰ খুবলি বুলি কৈছে, যিটো ঢেঁকী আজিকালি খুবেই নাইকিয়া হৈ গৈছে, ঘৰবিলাক দেখিব নোপোৱা হৈ গৈছে, এইটো ঢেঁকীৰ খুবলি বুলি কৈছে। কথাবিলাক মই কিমান ক'ব পাৰিছোঁ কিমান নোৱাৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাব, কিমান ক'ব নাজানো, প্ৰথম লগা প্ৰথমটো কেমেৰা অন স্ক্ৰীণত আহিছোঁ, ক'ব নাজানিব পাৰোঁ, তথাপিও সহায় কৰিব কিমানটো হৈছে নাই হোৱা ক'ব। আৰু আমি আহিব পৰা একো খাবই পৰা নাই, গুজিহে গৰম পৰিছে, এয়া চৰবত বনাইছে আমাৰ লগৰসকলে, এয়া চৰবত আৰু লগতে এয়া চাহৰ যোগান ধৰিছে পুষ্প সূত্ৰধৰ আৰু লগতে উদ্ধৱ সূত্ৰধৰে। এতিয়া ভাতটো আমি খাওঁ নে চাওঁ, আমি চাওঁ আপোনালোকে খাওঁ, হয় নাই? আপোনালোকৰ গৰখীয়া দলৰ বিষয়ে ইতিবৃত্তৰ বিষয়ে কোৱা নহ'ল, গতিকে বেয়া নাপাব, বহুতো অসুবিধাৰ কাৰণে ক'ব নোৱাৰিলোঁ। চ' তলত দিয়া ডেছক্ৰিপশ্যনত লিখি দিম সকলোবিলাক, আপোনালোকে চাই তাত পঢ়ি জানিব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ।